নমস্কাৰ বন্ধুসকল সাবস্ক্ৰাইব কৰক টিপছ ইন আছামিজ টেক ইউটিউব চেনেলটো লগতে বেল আইকনটো দবাই দিয়ক লেটেষ্ট ভিডিঅ' সৰ্বপ্ৰথমে চাবৰ হেল্ল' ফ্ৰেণ্ডছ পুনৰ এটা নতুন ভিডিঅ' লৈ মোৰ চেনেল টিপছ ইন আছামিজ টেকত আপোনালোকক স্বাগতম জনাইছোঁ। আজি আমি জানিম গুৱাহাটী হাইকোৰ্টত খালী হোৱা 158টা LDA কপিয়েষ্ট টাইপিষ্ট পোষ্টৰ বিষয়ে। বন্ধুসকল আপোনালোকে স্ক্ৰীনত দেখিব পাইছে গুৱাহাটী হাইকোৰ্ট ভেকেঞ্চি ডিটেইলছ। Name of post lawyer division assistant copyist and typist. Number of post 158. Education qualification ইয়াৰ বাবে education qualification প্ৰয়োজন হ'ব গ্ৰেজুৱেশ্যন এনি ষ্ট্ৰীম আৰ্টছত হ'লেও হ'ব ছায়েন্সত হ'লেও হ'ব নাইবা কমাৰ্চত হ'লেও হ'ব যিকোনো এখন ৰিকগনাইজ ইউনিভাৰ্চিটিৰ পৰা গ্ৰেজুৱেট কমপ্লিট কৰিলে হ'ল। লগতে লাগিব কম্পিউটাৰ নলেজ লাগিব 3 মাহ বা 6 মাহৰ চাৰ্টিফিকেট লাগিব লগতে অসমীয়া ভাষা জানা হ'ব লাগিব। ইয়াৰ বাবে এজ লিমিট হৈছে 2018 নৱেম্বৰ মাহৰ 27 তাৰিখৰ মতে মিনিমাম এজ 18 বছৰ হ'ব লাগিব আৰু মেক্সিমাম এজ 44 বছৰ হ'ব লাগিব। এজ ৰিলেক্সেশ্যন আছে SC আৰু STৰ বাবে 5 বছৰ, OBC আৰু MOBCৰ বাবে 3 বছৰ আছে আৰু PWD কেণ্ডিডেটৰ বাবে 10 বছৰ আছে। ইয়াৰ চেলাৰী হৈছে 14,000 পৰা 49,000 প্লাছ গ্ৰেড পে 5,600। সিলেকশ্যন প্ৰচেছ হৈছে ৰিটেন টেষ্ট এটা হ'ব। তাৰপিছত যিসকলে ৰিটেন টেষ্টত পাছ কৰে সেইসকল কেণ্ডিডেটক ভিভাৰ বাবে কণ্ডাক্ট কৰিব। তাৰপিছত এপইণ্টমেণ্ট লেটাৰ প্ৰদান কৰা হ'ব। ইয়াৰ বাবে এপ্লিকেশ্যন ফিজ হৈছে SC STৰ বাবে 150 টকা আৰু আদাৰ্ছ নাইবা MOBC জেনেৰেল কেণ্ডিডেটসকলৰ বাবে 300 টকা। বন্ধুসকল ইয়াত অনলাইন মাধ্যমেৰে আপোনালোকে এপ্লাই কৰিব লাগিব। ইয়াৰ বাবে যাব লাগিব www.ghconline.gov.in ৱেবছাইটত। বন্ধুসকল ইয়াৰ লাষ্ট ডেট হৈছে 30 নৱেম্বৰ 2018 আৰু এমাউণ্ট ছাবমিশ্যনৰ লাষ্ট ডেটো হৈছে 30 নৱেম্বৰ 2018। চ' বন্ধুসকল আপোনালোকে লাষ্ট ডেটৰ আগতীয়াকৈ এপ্লাই কৰি থওক। অতি সুন্দৰ পোষ্ট হয় LDA গুৱাহাটী হাইকোৰ্টত। চ' বন্ধুসকল যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে লাইক কৰিব লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। লগতে বন্ধুসকল কিবা যদি বুজি পোৱা নাই তেতিয়াহ'লে মোক কমেণ্ট কৰি জনাই দিব। চ' আজিলৈ ইমানেই, ধন্যবাদ।